নামটো কোৱা না তাইৰ তহঁতে চা গোটেই কেইজনী চা তহঁতে বহুত বেছি হৈ গ'ল আকৌ দেই বোকাহাটৰ ছোৱালী হয় বোকাহাটত ভালকৈ থাকিবি চেটৰ বালৰো কেয়াৰ নকৰো তহঁতৰ নিচিনা ছোৱালী মুখত মুতি দিম বুজিলি নে নমস্কাৰ বন্ধুসকল এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল দি সাৰ্কাষ্টিক অসমীয়া আজি আমি কথা পাতিম ছ'চিয়েল মিডিয়াৰ পাইলছত আক্ৰান্ত হৈ থকা এটা ৰোগীৰ কথা এটা টিকটকাৰৰ কথা যাক লৈ কেইদিনমানৰ আগত কণ্ট্ৰভাৰ্চি হৈ গৈছিল আৰু যোনে নিজকে টিকটকাৰ কম চেলিব্ৰিটি বুলি বেছি ভাবে য়েছ আই এম টকিং এবাউট নন আদাৰ দেন প্ৰিন্স হাজৰিকা যাৰ অৰিজিনেল নাম মৃণাল হাজৰিকা এতিয়া টিকটকৰ ওপৰত বনোৱা মোৰ লাষ্ট ভিডিঅ'টোত মই তোমালোকক টিকটকৰ এই ফেটি সাপডালক দেখাইছিলোঁ আৰু ভাবিছিলোঁ যে ইয়াৰ নিচিনা এটা নীলাজ নিধক অধচ অলগদ্ধ আৰু কোনো নাই থাকিবই নোৱাৰে কিন্তু মই ভুল আছিলোঁ কাৰণ এই প্ৰিন্স হাজৰিকা বোলাটো এই ফেটি সাপডালতকৈও চৰা বিশ্বাস নাই হোৱা ন গম পাইছোঁ পটককৈ নহয় ৰ'বা দেখিবা যেতিয়া গম পাবা তেতিয়াহ'লে ব'লা আৰু বেছি সময় নষ্ট নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া যে এণ্ট্ৰি মাৰিছে এই শুকান জেংখৰিডাল ইয়াৰ নামেই প্ৰিন্স হাজৰিকা এণ্ড এজ ইউ ন' আজি ভলুকা বাঁহৰ গুৰিডাল মই ইয়াৰ পকৰতে সোমোৱাম ইয়াৰ টিকটকৰ ফলোৱাৰ্ছ 250Kতকৈ বেছি আছে আৰু আচল কেনাটো তাতেই লাগিল যেনেকৈ এটা মানুহক হিচাপতকৈ বেছি খুৱাই দিলে তাৰ হজম নহয় ঠিক তেনেকৈ কেইটামান ফলোৱাৰ্ছ বহা দেখি ইয়াৰো মাথাত ধৰিলে আৰু ই নিজকে চেলিব্ৰিটি বুলি ভাবিবলৈ ধৰিলে এতিয়া তাৰ পাছত কি হ'ল তোমালোকে নিজেই চাই লোৱা প্ৰিন্স হাজৰিকা সি মানে কেনেকৈ পাব্লিকৰ লগত ৰিয়েক্ট কৰে কেনেকৈ কি কথা পাতে তইতো দেখাম কেনেকৈ মা দেউতাক ধৰি কিনি কথা কয় সি এইটো দেখাম হাহাৰিয়াটো কিয় দিলি হা আবে চাবলৈ মন নাই বেয়া পাওঁ নাচাবি ন তোক কি মই কৈ আছো নি মোৰ ভিডিঅ' চা মোক কোনোবাই মানে বাপৰে মোৰ কথা ভালকৈ কোৱা ভিডিঅ' আকৌ টিকটকত 90% আছে সেইবিলাক ষ্টেটাছতো চাগে দি পোৱাই নাই কিন্তু কোনোবাই এটাই বেয়াকৈ ক'ব পালেহে বাপৰে ডাউনলোড কৰি নেটটো খৰচ কৰি ষ্টেটাছত দিয়ে দিলি মানে হা তোৰ বাপেৰৰ ধাৰষা দিছিলোঁ চুট মাৰ নিকেলা তোৰ বাপেৰ চুট মাৰ নি বুজিলি বাপেৰ মাৰ তই চুট মাৰ খান গাখীৰ খোৱা দাঁত তাৰ এতিয়াও আছে চাগে তাৰ কথা শুনিলা কেইটামান ফলোৱাৰ্ছ বাঢ়িবলৈহে পালে তাকো টিকটকত য'ত তোমাৰ 2 লাখ ফলোৱাৰ্ছ থাকক বা 2 মিলিয়ন ইজ্জত তুমি ঘণ্টা নোপোৱা তাত তাৰ ফলোৱাৰ্ছ কেইটামান লৈ কথা শুনা বেটা তই এতিয়াও কিজানি সপোনত মোটা দেখি বিচনাত মোট আৰু তোৰ কথা শুন আমাৰ অসমীয়াত কথা এষাৰ আছে বোলে গাত নাই ছাল বাকলি মদ খাই তিনি টেকেলি আৰু এই কথাষাৰ ন এনেকুৱা মক্কেলবোৰৰ কাৰণেই কোৱা হৈছিল আচলতে এতিয়া বন্ধুসকল কেইদিনমানৰ আগত ইয়াক ছ'চিয়েল মিডিয়াত বহুত বেছি ট্ৰল কৰা হৈছিল সি মেট্ৰিকত ফেইল কৰাৰ কাৰণে যোনটো কাম কৰিব নালাগিছিল মানে কোনোবাই এক্সামত বেয়া কৰিলে তাকো যেতিয়া মেট্ৰিকৰ নিচিনা এটা এক্সাম যোনটোক আমাৰ ছ'চাইটিখনে বহুত বেছি অভাৰৰেটেড কৰি থৈছে যাৰ কাম যিমান তাতকৈ 10 গুণ বেছি তাক ইম্পৰ্টেঞ্চ দিয়ে তেনেকুৱা এটা এক্সামত বেয়া হোৱাৰ পিছত ষ্টুডেণ্ট এটা বহুত বেছি ডিপ্ৰেশ্যনত আহি যায় আৰু তেনেকুৱাত অকল সিয়ে নহয় তাৰ পেৰেণ্টছো বহুত বেছি ডিপ্ৰেশ্যনত থাকে চ' তেনেকুৱা সময়ত কাকো ৰোষ্ট কৰিব নালাগে বা ট্ৰল কৰিব নালাগে তাকো তাৰ ৰিজাল্টছক লৈ আৰু যেতিয়া প্ৰিন্স হাজৰিকাক তাৰ ৰিজাল্টৰ কাৰণে ট্ৰল কৰা হৈছিল তেতিয়া বহুত মানুহে সেইটো কথাত অবজেকশ্যন দিছিল আৰু তাৰে মাজত ইয়াৰ কিছুমান ফ্ৰেণ্ডছো আছিল ইয়াৰো আছে কি কৰিবা আৰু টিকটকত 95%টো নমুনাই আছে আৰু যেতিয়া ডাঙৰ নমুনাবোৰে নমুনাপন্থী কৰে তেতিয়া সৰু নমুনাকেইটাইতো চাই ভালেই পাব আৰু তাহাঁতি ডাঙৰ নমুনাকেইটাৰ ফ্ৰেণ্ড বনিবই ন এতিয়া ইয়াক ট্ৰল হৈ থকা দেখি ইয়াৰ কিছুমান ফ্ৰেণ্ডছ আগবাঢ়ি ওলাই আহিল ইয়াক বচাবলৈ আৰু আহি এনেকুৱা কিছুমান ষ্টেটমেণ্টছ দিলেহি নহয় যোনবোৰ মানে মুঠেই হজম কৰিব নোৱাৰি টিকটকটো অপেন কৰি আজি মোৰ সঁচাকৈ বহুত বেয়া লাগিছে কাৰণ মোৰ পিছপিনে যে দেখিছে প্ৰিন্স হাজৰিকা তেখেতক আজি বৰ বেয়াকৈ সকলোৱে সমালোচনা কৰি আছে মই সকলোকে এটাই প্ৰশ্ন কৰিব বিচাৰোঁ যে তেখেতে এনেকুৱা কি ভুল কৰিলে যে তাৰ কাৰণে তেখেতক ইমান সমালোচনা কৰি আছে মেট্ৰিকত পাছেই কৰক ফেইলেই কৰক সেইটো তেখেতৰ সম্পূৰ্ণ ব্যক্তিগত কথা নাভাবোঁ যে তেখেতক তাৰ বিষয়ে আপোনালোকে কিবা কওক এনেকুৱা কিছুমান সাধাৰণ মানসিকতাৰ বাবে হয়তো আমাৰ অসমখন বেলেগ ৰাজ্যৰ তুলনাত ইমান পিছ পৰি আছে যিয়েই নহওক তেখেতে আমাৰ অসমৰ বাবে গৌৰৱ হয় মই ভাবোঁ যে তেখেতে আমাৰ অসমৰ গৌৰৱ মুড খাৰাপ কৰি দিয়া বাছ মই আজিলৈকে এইটো শুনিবলৈহে জীয়াই আছিলোঁ যে তুমি টিকটক কৰি য'ত তোমাৰ
ডাইলগছ বেলেগৰ গান বেলেগৰ তুমি জাষ্ট লিপচিং কৰা আৰু মুখত এক্সপ্ৰেশ্যন কেইটামান দিয়া আৰু হৈ গ'লা তুমি অসমৰ গৌৰৱ বাৰু বাইদেউ মানি ল'লোঁ ই অসমৰ গৌৰৱ হয় ই টিকটক কৰি অসমৰ গৌৰৱ হৈ গ'ল এতিয়া আপুনি কাম এটা কৰকচোন আপোনাৰ অসমৰ গৌৰৱটোৱে কেনেকৈ ছোৱালীৰ লগত ব্যৱহাৰ কৰে এবাৰ সেইটো শুনি লওক নামটো কওঁ না তাইৰ তহঁতৰ চা গোটেইকেইজনীয়ে চা তহঁতৰ বহুত বেছি হৈ গ'ল আকৌ দেই বোকাহাটৰ ছোৱালী হয় বোকাহাটত ভালকৈ থাকিবি চেটৰ বালৰ কেৰণ আকৌ তহঁতৰ নিচিনা ছোৱালী মুখত মুতি দিম বুজিলি নে আৰু কি ক'লি হিজিৰামি তোৰ বাপেৰে হিজিৰামি কয় মাক চুদি এনেকৈতো বনে অসমৰ গৌৰৱ নহয় জানো বাইদেউ এনেকৈ টিকটক বনাই ছোৱালীক বেয়াকৈ গালি দি অভদ্ৰামি কৰি এনেকেই বনি যায় অসমৰ গৌৰৱ হয়নে অসমৰ গৌৰৱৰ কথা গম নাপাওঁ কিন্তু অসমৰ ৰাণু মণ্ডলী খাটাং হয় কাৰণ ৰাণু মণ্ডলৰ নিচিনাকৈ ইও পপুলাৰিটি পোৱাৰ পিছত পাগল হৈ গৈছে ইয়াকো যদি ৰাস্তাই ঘাটে কোনোবাই মাতে বা চুৱে ঐ প্ৰিন্স বুলি ই ক'ব তই কাক চুইছ মই চিলেব্ৰিটি তই গম পাৱ নাই অ' প্ৰিন্স দাদা তুমি ভাগি নপৰিবা তোমাৰ লগত আমি আছো সদায়ে জানা ভণ্টি নাই পৰা তোমাৰ প্ৰিন্স দাদাটো ভাগিও সি এতিয়াও টিকটক বনাই আছে তুমি ইমান চিন্তা কৰিব নালাগে দিয়া বাৰু বন্ধুসকল মই আৰু বেছি একো নকওঁ বছ যাওঁতে লাষ্ট এটা কথাই ক'ম যে নীলাজৰ লাজ নাই কেঁকুৰা মূৰ নাই আৰু প্ৰিন্স হাজৰিকাৰ দুয়োটাই নাই বাকী যদি ভিডিঅ'টো ভাল লাগিল তেতিয়া ভিডিঅ'টো লাইক কৰা কমেণ্ট কৰা শ্বেয়াৰ কৰা আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা ছাবস্ক্ৰাইব হ'লে কৰি দিবা দেই তোমালোকৰ অসমৰ গৌৰৱৰ কচম